নমস্কাৰ, আপুনি চাই আছে খবৰ মহানগৰৰ। মই জয়ন্ত মাধৱ গোস্বামী। বিতৰ্কত মহানগৰীৰ এখন ব্যক্তিগত বিদ্যালয় নীতি বহিৰ্ভূতভাৱে বিদ্যালয় ত্যাগৰ নিৰ্দেশ এগৰাকী ছাত্ৰীক। ছাত্ৰীগৰাকীয়ে সামাজিক মাধ্যমত আপলোড কৰিছিল সাঁতোৰাৰ ফটো। চাউথ পইণ্ট স্কুলৰ কাণ্ডক লৈ ক্ষোভ অভিভাৱকৰ। ফটোখনেৰে কোনো সম্পৰ্ক নাছিল বিদ্যালয়খনৰ। ভাইৰেল কৰিছিল বিদ্যালয়ৰ বাহিৰৰ ফটো, আৰু যাক কেন্দ্ৰ কৰি ছাত্ৰীগৰাকীক এই মুহূৰ্তত বহিষ্কাৰ কৰা হৈছে। নীতি বহিৰ্ভূতভাৱে বিদ্যালয় ত্যাগৰ নিৰ্দেশ দিয়া হৈছে ছাত্ৰীগৰাকীক। ছাত্ৰীগৰাকীয়ে সামাজিক মাধ্যমত আপলোড কৰিছিল সাঁতোৰৰ এখন ফটো। চাউথ পইণ্ট স্কুলৰ এই কাণ্ডক লৈ তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে অভিভাৱকে। ফটোখনৰ কোনো সম্পৰ্ক নাছিল, ফটোখনেৰে বিদ্যালয়ৰ কোনো ধৰণৰ সম্পৰ্ক নাই, কিন্তু তৎসত্ত্বেও বিদ্যালয়ৰ বাহিৰৰ এখন ফটো ভাইৰেল হোৱাক কেন্দ্ৰ কৰি ছাত্ৰীগৰাকীক বিদ্যালয় ত্যাগ কৰাৰ নিৰ্দেশ জাৰি কৰিছে চাউথ পইণ্ট স্কুল কৰ্তৃপক্ষই, যাক লৈ অভিভাৱকৰ মাজত এই মুহূৰ্তত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, খুব অসন্তুষ্টিৰ সৃষ্টি হৈছে চাউথ পইণ্ট স্কুল কৰ্তৃপক্ষৰ বিৰুদ্ধে। ক্লাছ নাইনত যেতিয়া মানে তাই আউট কাম আউট কৰিছিলে বহু আগতে, কিন্তু তেতিয়া ক'ভিডৰ কাৰণে বন্ধ আছিলে। সেইকাৰণে ক্লাছ নাইনত যেতিয়া স্কুল খুলিলে, তাই ক্লাছ নাইনত আছিলে, তেতিয়া মই স্কুলত গৈ কিনে এইটো অ'পেন কৰিলোঁ যে আপোনালোকেও ভাবিছিলে যে তাই ল'ৰা হয়, আমিও ভাবিছিলোঁ, কিন্তু নহয়, তাই ছোৱালী হয়। এই চব আৰু যোনটো মেডিকেল হেৰি চেৰি চব দেখুওৱা হ'ল। প্ৰিন্সিপালক ক'লোঁ যে আমি এতিয়া তাইৰ নাম চাম, আপোনালোকে স্কুল ৰেকৰ্ডছতো চেঞ্জ কৰি দিয়ক জেণ্ডাৰ এণ্ড নামটো। তেতিয়া তেওঁ মোক কৈছিলে যে অ'কে, ঠিকেই আছে, কিন্তু আপোনালোকে এইটো স্কুলৰ পিছত কৰিলেও বেটাৰ হয়, আমি লাগিলে দুটা দুটা তাইক চাৰ্টিফিকেট ইছ্যু কৰি দিম। হাঁ, তো আমি মই অবজেক্ট কৰিলোঁ সেইটোত, কাৰণ মই তেতিয়াই মই তাইৰ মেণ্টেল কণ্ডিশ্যনৰ কাৰণে মই তাইক সেই নামতে পৰিচিত কৰিব বিচাৰিছিলোঁ, আৰু সেইটো এনিৱে হ'ল। আৰু তেতিয়া মানে ছাৰে আমাক কৈছিলে, প্ৰিন্সিপাল ছাৰে কৈছিলে যে আৰু এজন টিচাৰ আছে স্কুলত, ঋষ্বিক চন্দা বুলি, তো তেওঁ যিহেতু ইয়াং এণ্ড ডাইনামিক এণ্ড য়েছ, ঋষ্বিক চন্দাই এইটো টেক কেয়াৰ কৰিব, এজ হি ইজ মোৰ আণ্ডাৰষ্টেণ্ডিং। তো তেওঁ সঁচাকৈ খুব কোঅপাৰেটিভ, ঋষ্বিক চন্দা, তেওঁ খুব ভালকৈ বুজি পালে। ইভেন আমূল্যা স্কুলৰ মাজত মোৰ ছোৱালীয়ে তেওঁৰ তাতে গৈ কিনে ফাৰ্ষ্ট কাম আউট কৰিছিলে। ৰাজ্যত আগন্তুক 5 দিনলৈ পুনৰ বৰষুণৰ আগজাননী। আগন্তুক 24 ঘণ্টাৰ ভিতৰত বৰষুণৰ সতৰ্কবাণী অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অৰুণাচল প্ৰদেশ, মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাৰ আটাইকেইখন ৰাজ্যত, উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যত বিভিন্ন স্থানত মজলীয়া পাতলীয়া বৰষুণ আৰু বিভিন্ন স্থানত মুষলধাৰ বৰষুণৰ আগজাননী জাৰি কৰিছে আজাৰাৰ বতৰ বিজ্ঞান কেন্দ্ৰই। সদৰী কৰিলে এই কথা, কিছু কিছু ঠাইত বিজুলী ঢেৰেকনিৰে বৰষুণ অহাৰ উপৰিও অসমকে ধৰি মেঘালয়, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাত কিছু কিছু ঠাইত ধাৰাসাৰ বৰষুণ অহাৰ সম্ভাৱনা আছে। সাগৰ পৃষ্ঠত উৎপত্তি হোৱা ধুমুহাৰ ফলত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যত বৰষুণৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আগন্তুক 5 দিনলৈ ৰাজ্যত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। অসম তথা উত্তৰ পূৰ্বাঞ্চলত অৰেঞ্জ এলাৰ্ট, য়েল' এলাৰ্ট জাৰি কৰা হৈছে। বিশেষকৈ 17 জুনত সমগ্ৰ ৰাজ্যতে ৰেড এলাৰ্ট জাৰি কৰা হৈছে। ৰাজ্যত মুষলধাৰ বৰষুণ, অতিবৃষ্টিপাতৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। যি 17 দিনত আছে পবিত্ৰ ঈদ উদ বকৰীদ, ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ উৎসৱ ঈদ উদযাপন কৰিব ইছলাম ধৰ্মাৱলম্বী লোকসকলে সোমবাৰৰ দিনটোত, আৰু সেই দিনটোতে অসমত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। বতৰে ঈদৰ আনন্দত বিধি পথালি দিয়াৰ এই মুহূৰ্তত সতৰ্কবাণী বা সম্ভাৱনা আছে। ডে 5 কি বাত কৰে তো ৱাহাঁ হম লোগ এক্সপেক্ট কৰ ৰহে হ্যাঁ কি অৰুণাচল প্ৰদেশ, আসাম, মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰা কে এক য়া দো স্থানো মে থাণ্ডাৰষ্টৰ্ম লাইটনিং হোৱাৰ কি সম্ভাৱনা হে। সাথ হি সাথ আসাম আৰু মেঘালয় কে এক য়া দো স্থানো মে হেভি টু ভেৰি হেভি উইথ এক্সট্ৰিমলি হেভি ৰেইন হোৱাৰ কি সম্ভাৱনা জতাই যা ৰহি হে। সাথ হি সাথ অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰা কে এক য়া দো স্থানো মে হেভি টু ভেৰি হেভি ৰেইন হোৱাৰ কি সম্ভাৱনা হে। আৰু সাথ হি সাথ অৰুণাচল প্ৰদেশ কে এক য়া দো স্থানো মে হেভি ৰেইন হোৱাৰ কি সম্ভাৱনা হে। পুনৰ সংবাদ শিৰোনাম দখল কৰিছে চীনা বৰা হত্যাকাণ্ডই। হাস্পতালৰ পৰা অন্তৰ্ধান চীনা বৰাৰ মৃতদেহৰ অংশ।
সিবিআইৰ আদালতত গোচৰৰ শুনানি জে জে হাস্পতালৰ ফৰেনচিক বিশেষজ্ঞৰ এই ভাষ্যৰ পাছতে পুনৰ চৰ্চা লাভ কৰিছে দেশ তোলপাৰ লগোৱা এই হত্যাকাণ্ডটোৱে। চীনা বৰাৰ হত্যাকাণ্ডৰ নতুন পাক, হাস্পতালৰ পৰা হেৰাল চীনাৰ মৃতদেহৰ অংশ, ফৰেনচিক বিশেষজ্ঞৰ ভাষ্যত তোলপাৰ দেশ। 2015 চনত চীনা বৰাৰ হত্যাকাণ্ডৰ খবৰ পোহৰলৈ অহাৰ পাছতে মুম্বাই আৰক্ষীয়ে মহাৰাষ্ট্ৰৰ ৰায়গড়ৰ এখন হাবিত উদ্ধাৰ কৰিছিল কেইবাডালো হাড়। উদ্ধাৰ কৰা হাড়কেইডাল চীনা বৰাৰ বুলি দাবী কৰিছিল ফৰেনচিকৰ দলে। চীনা বৰাক হত্যা কৰা বুলি প্ৰমাণ কৰিবলৈ সেই হাড়কেইডালেই আছিল অতিকৈ গুৰুত্বপূৰ্ণ। কিন্তু বৃহস্পতিবাৰে চিবিআইৰ আদালতত শুনানিত জে জে হাস্পতালৰ ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ জেবা খানে জনালে সেই হাড়কেইডাল হেৰুৱাৰ কথা। ফৰেনচিক পৰীক্ষাৰ পাছত মুম্বাইৰ বাইকুলাত থকা চৰকাৰী হাস্পতালতে ৰখা হৈছিল চীনা বৰাৰ মৃতদেহৰ হাড়কেইডাল। সেই হাড়কেইডালৰ আধাৰতে আদালতত প্ৰমাণ হ'লহেঁতেন চীনা বৰাক হত্যা কৰাৰ কথা। 24 বছৰীয়া কন্যাক হত্যা কৰাৰ অভিযোগত দোষী সাব্যস্ত হ'লহেঁতেন ইন্দ্ৰাণী মুখাৰ্জী। কিন্তু অতি গুৰুত্বপূৰ্ণ তথ্য প্ৰমাণ হেৰুৱাৰ লগে লগে দুৰ্বল হৈ পৰিল দেশ কপোৱা চীনা বৰাৰ হত্যাকাণ্ডৰ গোচৰ। কাজেই শাস্তিৰ পৰা সাৰি যোৱাৰ আশংকা হৈছে কন্যাক হত্যা কৰাৰ অভিযোগত 6 বছৰ জেলৰ ভাত খোৱা ইন্দ্ৰাণী মুখাৰ্জী। কিন্তু এই আশংকা নস্যাৎ কৰিছে চিবিআইয়ে। ডিএনএৰ পৰীক্ষাত ৰায়গড়ৰ হাবিৰ পৰা উদ্ধাৰ কৰা হাড়খিনি চীনা বৰাৰ বুলি ইতিমধ্যে নিশ্চিত হোৱা বাবেই গোচৰত কোনো প্ৰভাৱ নেপেলায় বুলি দাবী চিবিআইৰ। চিবিআইৰ তদন্ততে পোহৰলৈ আহিছে 2012 চনৰ 24 এপ্ৰিলত চীনা বৰাক হত্যা কৰাৰ কথা। ইন্দ্ৰাণী মুখাৰ্জীৰ ব্যক্তিগত গাড়ী চালকৰ স্বীকাৰোক্তিৰ পাছতেই ৰায়গড় জিলাৰ পেনখোপুলি পথৰ গাগুৰে গাঁৱৰ সমীপৰ বনাঞ্চলত উদ্ধাৰ হৈছিল মানৱ দেহৰ অংশ বিশেষ। হত্যা কৰাৰ পাছত চীনা বৰাৰ মৃতদেহ মাতৃ ইন্দ্ৰাণী মুখাৰ্জীয়ে পুৰি পেলোৱা বুলিও পোহৰলৈ আহিছিল আৰক্ষীৰ তদন্তত। প্ৰাক্তন স্বামী পিটাৰ মুখাৰ্জীৰ পুত্ৰ ৰাহুলৰ সৈতে চীনাৰ প্ৰেমৰ সম্পৰ্কৰ বাবেই ইন্দ্ৰাণী মুখাৰ্জীয়ে কন্যাক হত্যা কৰাৰ কথাও স্পষ্ট হৈছে তদন্তত। কিন্তু ইমানৰ পাছতো জে জে হাস্পতালৰ দৰে সুৰক্ষিত স্থানৰ পৰা চীনাৰ মৃতদেহৰ অংশ বিশেষ নোহোৱা হোৱা ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ। নিউজ ডেস্ক ৰিপৰ্ট, News 18, অসম, নৰ্থ ইষ্ট। পুনৰ বহিৰাজ্যত ৰহস্যজনকভাৱে মৃত্যুক সাৱটিলে অসমৰ এজন যুৱকে। আটবাটতে উদ্ধাৰ হ'ল বহিৰাজ্যলৈ কৰ্মসংস্থাপন বিচাৰি যোৱা দুদিনৰ যুৱকৰ ৰক্তাক্ত মৃতদেহ। মৃত যুৱকজন টমাছ বসুমতাৰী। 4 যুৱকে ৰেলেৰে যাত্ৰা কৰিছিল বেংগালুৰুলৈ। পুনৰ বহিৰাজ্যত অঘটন, কৰ্মসংস্থাপনৰ বাবে যোৱা অসমৰ যুৱকৰ ৰহস্যজনক মৃত্যু। আটবাটতে ৰক্তাক্ত অৱস্থাত উদ্ধাৰ মৃতদেহ। মঙলবাৰে কামৰ সন্ধানত ৰেলেৰে বেংগালুৰুলৈ গৈছিল দুধনৈৰ টমাছ বসুমতাৰী। লগত আছিল একেখন গাঁৱৰে 3 যুৱক। 4 জনৰে 3 যুৱক এটা ডবাত আৰু টমাছ বসুমতাৰী আছিল অন্য এটা ডবাত। শুকুৰবাৰে পুৱা 3 যুৱক গন্তব্যস্থান গৈ পালে যদিও টমাছ কিন্তু গৈ নাপালে। বহু বিচাৰ খোচাৰ কৰিও 3 সতীৰ্থই সন্ধান নাপালে টমাছ বসুমতাৰীৰ। আৰু শনিবাৰে পুৱা দুধনৈ থানালৈ আহিল খবৰ। অন্ধ্ৰপ্ৰদেশৰ গুণ্টুক জিলাৰ তেইনালি ৰেল ষ্টেচনৰ সমীপত উদ্ধাৰ হৈছে টমাছৰ ৰক্তাক্ত মৃতদেহ। মৃতদেহত আছে বহু আঘাতৰ চিন। খবৰ পোৱা মাত্ৰকে হাহাকাৰ লাগিল পৰিয়ালটোত। যুৱকজনৰ মৃত্যু সহজভাৱে ল'ব পৰা নাই পৰিয়াল তথা গাঁওবাসীয়ে। ইফালে যুৱকজনৰ মৃতদেহ আনিবলৈও অসমৰ্থ দৰিদ্ৰ পিতৃ মাতৃ। শেষবাৰৰ বাবে টমাছৰ মুখখন চাবলৈ মৃতদেহটো অনাৰ ব্যৱস্থা কৰিবলৈ গোৱালপাৰা প্ৰশাসনৰ লগতে চৰকাৰক আহ্বান জনাইছে টমাছৰ পৰিয়াল আৰু স্থানীয় ৰাইজে।
উল্লেখযোগ্য যে অনুরূপ ধরনে কিছুদিন পূর্বে গোয়ালপাড়ার মাটিয়ার এগারী যুবকরও এনেদরে রহস্যজনকভাবে মৃত্যু হয়েছিল বর্হিরাজ্য কর্মসংস্থাপনের যাওতেই। দুধনৈর অরূপ নাথর রিপোর্ট, নিউজ 18, নর্থ ইস্ট। দেখিলেই গাঁর নোম শিয়রি উঠা এখন দলং। এই দলঙেরে বিপদসংকুলভাবে যাত্রা করে কণ কণ শিক্ষার্থী লগতে অঞ্চলবাসী। গোয়ালপাড়া জেলার খরমুজা উন্নয়ন খণ্ডত আছে এই দলংখন। কেবল গোয়ালপাড়ায় নহয়, রাজ্যের প্রান্তে প্রান্তে আছে এনে বহু দলং। বাঁহর দলঙেরে বিপদসংকুল যাত্রা, দলং নহয় যেন মরণ ফান্দহে। দৈনিক এই জরাজীর্ণ দলঙের উপরে দিয়ে মরণক শরণ দি বিদ্যালয় অহা যাওয়া করে কণ কণ ছাত্র ছাত্রী। যাতায়াতের একমাত্র সম্বল এখন বাঁহর দলং। বছর বছর ধরে এখন দলঙক সারথি করিয়ে জীবন অতিবাহিত করেছে এটা অঞ্চলের লোকে। দৈনিক 300-400 ছাত্র ছাত্রীর লগতে অঞ্চলবাসী এই দলঙের উপরে দিয়ে করেছে বিপদসংকুল যাত্রা। গোয়ালপাড়া জেলার পশ্চিম সমষ্টির খরমুজা উন্নয়ন খণ্ডর খরমুজার পৰা চৰাঞ্চল নাকালিয়া পাড়ালৈ যোৱা পথৰ মাজত বিপদজনকভাৱে থকা এই বাঁহৰ দলঙে পথাচাৰীক খুৱাইছে চৰম জিয়াটো। প্ৰায় 20 বছৰ ধৰি এনেদৰে পথচাৰীয়ে ভোগ কৰি আহিছে চৰম জিয়াটো। ইয়াৰ পৰা আপোনাৰ বেছি দূৰ নহয়, খরমুজা উন্নয়ন খণ্ড আছে, ইয়ার পর আছে ব্রহ্মপুত্র নদী। এফালে খরমুজা উন্নয়ন খণ্ড উন্নয়নের নামত আসলে কোনো ধরনের গুরুত্ব নাই, আর এফালে ব্রহ্মপুত্র নদী। এই বর বারিষাত বহুত ছাত্রছাত্রী আহে, অতি কমে 500 ছাত্রছাত্রী আহে। সরকারক কোথায় ইয়াতে একটা কালভার্ট দিয়ক, দুটা ভাল হেভি কালভার্ট দিলে রাস্তাখন যথেষ্ট ভাল হব, ছাত্রছাত্রী উপকার হব, অ্যাম্বুলেন্স যাব পরাকৈ তেনেকুৱা কোনো সুবিধা নাই। আজি বছর বছর ধরে এক ভয়ঙ্কর যাত্রা অঞ্চলবাসী রাইজর। শীঘ্রেই দলংখন উন্নীতকরণ করবলৈ দাবি উত্থাপন করেছে স্থানীয় রাইজে। গোয়ালপাড়ার পৰা ৰিংকু দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ভিন্ন প্রজাতির কাছরে ভরিছে হাজুর মাধব মন্দিরের বিষ্ণু পুষ্কর সরোবর। বিগত 17টা বছর ধরে প্রণব মালা করে হয়গ্রীব মাধব মন্দির বিষ্ণুপুর বিষ্ণু পুষ্কর পুখুরীত কাছ প্রজননের গ্রহণ করে আহিছে বিশেষ পদক্ষেপ। এই পদক্ষেপর পাছতে টার্টল ম্যান রূপে পরিচিত হয়ে পড়ছে প্রণব মালাকার। এই দৃশ্য হাজুর হরগ্রীব মাধব মন্দিরের নামনিত থাকা বিষ্ণু পুষ্কর সরোবরের পাড়ের। সরোবরের পাড়ত উমলি জামলি থাকা এই সমূহ হয়েছে একো একোবিধ দুষ্প্রাপ্য প্রজাতির কাছ। টার্টল ম্যান খ্যাত হাজুর প্রণব মালাকারের প্রচেষ্টাতেই জীবন পাইছে এই সমূহ দুষ্প্রাপ্য কাছয়। বিগত 17 বছর ধরে প্রণব মালাকারে হরগ্রীব মাধব মন্দিরের এই বিষ্ণু পুষ্কর পুখুরীত কাছ প্রজননের গ্রহণ করে আছে বিশেষ পদক্ষেপ। এতিয়া বর্তমান আমার ব্ল্যাক সব সেল আছে, ইন্ডিয়ান সব সেল আছে, আপনার হার্ড সেল আছে, আপনার শালিকা দুরা আছে, ফুটুকি শালিকা দুরা আছে, এইখানে আছে। হরগ্রীব মাধব মন্দিরের বিষ্ণু পুষ্কর সরোবরত শৈলবান থাকার পুখুরীত থাকা কাছসমূহে কণী পড়ার প্রজননের ক্ষেত্রে অসুবিধার সম্মুখীন হয়ে আইসিল। কিন্তু প্রণব মালাকারের একক প্রচেষ্টাত নষ্ট হবলে ধরা কণীসমূহ সংগ্রহ করে পুখুরীর পাড়ের একটা সরু ঘরত নার্সারি সাজি কাছর কণীর পর প্রজননের ব্যবস্থা করা হয়। শনিবারেও বিধায়িকা সুমন হরিপ্রিয়া আর হাজুরাইজর উপস্থিতিত দুই প্রজাতির 113টা কাছর পোয়ালি স্থানান্তর করা হয় রাজ্যিক চিড়িয়াখানালয়। হাজু বন উপসংমণ্ডলের কর্মচারীসকলে চিড়িয়াখানালয় স্থানান্তর করা এই দুষ্প্রাপ্য কাছকিটার ভিতর আছে 99টা ব্ল্যাক সফট সেল প্রজাতির আর 14টা ইন্ডিয়ান সফট সেল প্রজাতির। উল্লেখযোগ্য, প্রতি বছরে এইদরে প্রণব মালাকার প্রচেষ্টাত নতুনক জীবন পো কাছ পালিসমূহ রাজ্যিক চিড়িয়াখানালয় স্থানান্তর করা হয়। বন বিভাগে এই কাছসমূহ প্রথমে রাজ্যিক চিড়িয়াখানালয় নি স্বাস্থ্য পরীক্ষা করার পিছত এড়ি দিয়ে বিভিন্ন অভয়ারণ্যত। আমি এই কাছখিনি আজি স্থানান্তর করিম জুলৈ। জুত আপনাকে ভাল লাগিব আপনাদের, তার স্বাস্থ্য পরীক্ষা হব, গোটেখিনি যেখানে স্থানান্তর করিম গোটেখিনি কাছ স্বাস্থ্য পরীক্ষা হওয়ার পশ্চাৎ আমি কাজিরঙালে লৈ যাম আর কাজিরঙাত মেলি দিম।
হাজুর পৰা ধীৰাজ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। যোৰহাটত হাত দাঙিলে ৰেঞ্জাৰে। ইকবাল আহমেদ নামৰ ৰেঞ্জাৰজনক গ্ৰেপ্তাৰ। উৎকোচ লৈ হাতে লোটে গ্ৰেপ্তাৰ কৰা হয় ৰেঞ্জাৰজনক। 30,000 টকা উৎকোচ লোটে জালত পৰে। দুৰ্নীতি নিবাৰক শাখাৰ অভিযানত হাতে লোটে গ্ৰেপ্তাৰ কৰা হয় বনাঞ্চলিক বিষয়া ইকবাল আহমেদক। এইজন ইকবাল আহমেদৰ পূৰ্বেও এনে বহু গোচৰ আছে, বহু অভিযোগ আছে, উৎকোচ লোৱাৰ বহুখিনি অভিযোগ আছে, বহুখিনি গোচৰ আছে এইজন ইকবাল আহমেদৰ বিৰুদ্ধে। আৰু অৱশেষত 30,000 টকা উৎকোচ লোৱাৰ সময়ত আজি দুৰ্নীতি নিবাৰক শাখাৰ হাতত হাতে লোটে গ্ৰেপ্তাৰ হ'ল বনাঞ্চলিক বিষয়া ইকবাল আহমেদ। হত্যাযাতে আৰু হ'ব নোৱাৰে তাৰ কাৰণে আমি সকলো ধৰণৰ ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ আৰু অসম পুলিচেও এই ক্ষেত্ৰত আমাক যথেষ্টখিনি সহযোগ আগবঢ়াইছে। গতিকে আমাৰ এটা যৌথ প্ৰচেষ্টা চলি আছে বৰ্তমান, সেই হিচাপত ঠিকে আছে এতিয়ালৈকে। আমি নদীপথটোত সুৰক্ষিত কৰাৰ কাৰণে আমি নাও এইবাৰ অত্যাধুনিক আমি নাও ব্যৱস্থা আমি কৰিম, তাৰমানে আমি প্ৰস্তাৱ ইতিমধ্যে লৈছোঁ আৰু নাও আমি তৈয়াৰ কিছু নাও তৈয়াৰো কৰি আছোঁ। এইটো দুৰ্ভাগ্যজনক কথা, কাৰণ এজন বিষয়া খানিকে বিষয়াজন যদি ইমান বেয়া ধৰণৰ তেওঁ যদি কথা হয় তেতিয়া হয়তো গ্ৰেপ্তাৰ কৰাটো ভাল হৈছে আৰু তেওঁক চাছপেণ্ড কৰা হ'ব এতিয়া ইমিডিয়েটলি। তেওঁৰ বিৰুদ্ধে যদি কিবা আছে তথ্য তেওঁৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব। গতিকে সেইকাৰণে আমি কৈছোঁ কি যে যিকোনো অফিচাৰ তেওঁলোকক বাৰম্বাৰ আমি সকীয়াই দি আছোঁ যে যাতে ভালকৈ কাম কৰে, নিস্বাৰ্থভাৱে কাম কৰে। গতিকে এতিয়া ভিজিলেঞ্চে যেতিয়া তেওঁলোকক ধৰিছে তেওঁক চাছপেণ্ড কৰা হ'ব বিভাগৰ পৰা, আৰু লাইচেঞ্চক কোনো ৰেঞ্জাৰে দিব নোৱাৰে, তেওঁ এইবিলাক সোমাইছে কিয়া ৰেঞ্জাৰত তাত কোনো এক্তিয়াৰ নাই। গতিকে যিসকলে তেনেকুৱা ধৰণৰ বেআইনী কাম কৰে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব, সেইটোতো কঠোৰ, এইটোত আৰু কোনো কথাই নাই। এনে কঠোৰ ব্যৱস্থা লোৱা হ'ব এইটো নিশ্চিতভাৱে আপোনালোকক মই নিশ্চিতভাৱে ক'ব পাৰোঁ। এইটো যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। গৌতম, এইজন বনাঞ্চলিক বিষয়া ইকবাল আহমেদে হাত দাঙিলে 30,000 টকাৰ উৎকোচ লৈ, এই মুহূৰ্তত আৰু কি ধৰণৰ তথ্য লাভ কৰা হৈছে? ইতিমধ্যে বিভাগীয় মন্ত্ৰীগৰাকীয়ে কঠোৰ হোৱাৰ ইংগিত প্ৰদান কৰিছে, সমান্তৰালকৈ এই মুহূৰ্তত বাসগৃহ বা আন কোনো স্থানত অভিযান চলোৱা হৈছে নেকি? কাৰণ ইয়াৰ পূৰ্বে বহুখিনি অভিযোগ আছিল এইজন ইকবাল আহমেদৰ বিৰুদ্ধে। হয় হয়, নিশ্চয়কৈ জয়ন্ত, ইকবাল আহমেদৰ যিটো বাসগৃহ, যিটো কোৱাৰ্টাৰ, চৰকাৰী আৱাসগৃহ, সেই আৱাসগৃহত বৰ্তমানো দুৰ্নীতি নিবাৰক তদাৰকী শাখাৰ এটা দলে এই মুহূৰ্তত অভিযান চলাই আছে। আমি দেখুৱাইছোঁ যে এই বাসগৃহটোৰ ভিতৰতে ইকবাল আহমেদ ইয়াতে থাকে আৰু তেওঁৰ কাৰ্যালয়ত, যিহেতু আজি পুৱাৰ ভাগত কাৰ্যালয়ত 30,000 টকা উৎকোচ লোৱা অৱস্থাত ইতিমধ্যে তেওঁ গ্ৰেপ্তাৰ হৈছে, ইতিমধ্যে ধনখিনি জব্দ কৰিছে আৰু তাৰ পাছত যাৱতীয় কাম কাজখিনি সম্পন্ন কৰাৰ পাছত বৰ্তমান দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ দল আহি তেওঁৰ বাসগৃহত উপস্থিত হৈছে। আৰু ইয়াৰ ভিতৰতো যিহেতু ঈদৰ বন্ধত তেখেত ঘৰলৈ গ'লহেঁতেন আৰু তাৰ বাবেই আজি সেই 30,000 টকা তেওঁ উৎকোচ লৈছিলে আৰু অন্যান্য লোকৰ পৰা সংগ্ৰহ কৰা ধন তেওঁৰ বাসগৃহৰ ভিতৰত আছে নেকি, সেইবাবে তেওঁৰ বাসগৃহত অভিযান চলাইছে যে কোনো হিচাপ বহিৰ্ভূত সম্পত্তি বা হিচাপ বহিৰ্ভূত নগদ ধন ইয়াত আছে নেকি, সেই সন্দৰ্ভত ইতিমধ্যে অভিযান চলাই আছে এই দলটোৱে। আৰু সমগ্ৰ যোৰহাটতে আজি এটা কথাই চৰ্চিত হৈছে যে 100 গৰু মাৰিলে বাঘৰো মৃত্যু হয়, কিয়নো ইকবাল আহমেদৰ দৰে বিষয়াৰ বিৰুদ্ধে দীৰ্ঘদিন ধৰি অভিযোগ উত্থাপন হৈ আহিছিলে। বিভিন্ন ঠিকাদাৰৰ পৰা আৰম্ভ কৰি ব্যৱসায়ীৰ পৰা আৰম্ভ কৰি বহু লোকে এটা কথাই কৈ আহিছিল যে এনে এজন দুৰ্নীতিপৰায়ণ বিষয়া যোৰহাটৰ দৰে এখন ঠাইত কেনেদৰে 5 বছৰ ধৰি কাৰ্যনিৰ্বাহ কৰিবলৈ সক্ষম হৈছিল। বিশেষকৈ যোৰহাটখনক বৰ্তমান এটা নতুন নাম দিয়া হৈছে, সেইটো হৈছে মৰমৰ যোৰহাট। গতিকে মৰমৰ যোৰহাটৰ যিটো আজি ৰূপ আমি দেখিবলৈ পালোঁ যে এগৰাকী বিষয়াই ধন লৈ পুনৰবাৰ গ্ৰেপ্তাৰ হ'ব লগা হৈছে আৰু বহু লোকে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত ইতিমধ্যে এই কথা কৈছে যে 100 গৰু মৰিলে বাঘৰ মৃত্যু হয়, যে তেওঁলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছে দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাক যে এইগৰাকী বিষয়াক জালত পেলোৱাৰ বাবে, গ্ৰেপ্তাৰ কৰাৰ বাবে। আৰু বহু ঠিকাদাৰ বা বহু সংখ্যক ব্যৱসায়ীয়ে আজি স্বতঃস্ফূৰ্তভাৱে আহি দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাক কিছুমান তথ্যও তেওঁলোকে দিছে যে কেনেদৰে সেইসকল লোককো এই বিষয়াগৰাকীয়ে বিভিন্ন কামৰ বিনিময়ত উৎকোচ বিচাৰিছিলে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে তেওঁৰ বাসগৃহৰ ভিতৰত এই মুহূৰ্ততো এনেধৰণে অভিযান চলি আছে
আৰু এই বিষয়াগৰাকীৰ সৈতে আৰু অন্য কোনো বিষয়া বা কৰ্মচাৰী জড়িত হৈ আছে নেকি, বা সেই ধনৰ ভাগ বতৰোৱা অন্যান্য তেওঁৰ সংগী কোনো আছে নেকি, সেই সন্দৰ্ভতো দুৰ্নীতি নিবাৰণ কৰা তদাৰকী শাখাই সেই বিষয়টোক লৈ ইতিমধ্যে তদন্ত আৰম্ভ কৰিব। তেখেতৰ মোবাইল ফোনৰ যি চি ডি আৰে হওক বা তেওঁ মোবাইল ফোনৰ লগত আন লোকসকলৰ যি যোগসূত্ৰ ইত্যাদি সকলোখিনি বিবেচনা কৰিব। কিন্তু যোৰহাটবাসীয়ে কৃতজ্ঞতা জ্ঞাপন কৰিছে দুৰ্নীতি নিবাৰণ কৰা তদাৰকী শাখাক, কিয়নো এনে এজন দুৰ্নীতি পৰায়ণ বিষয়া অৱশেষত গৈ তেওঁ এনেধৰণে জালত পৰে, ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে, ইতিমধ্যে সেই নগদ ধনখিনি জব্দ কৰিছে। আৰু এই মুহূৰ্তত যোৰহাটৰ তেখেতৰ যি চৰকাৰী বাসগৃহ, চৰকাৰী আৱাসগৃহ, সেই চৰকাৰী আৱাসগৃহটো বৰ্তমান এনেধৰণে অভিযান চলি আছে, আৰু ইয়াৰ ভিতৰত তেনেধৰণৰ কোনো আপত্তিজনক সামগ্ৰী বা নথিপত্ৰ বা নগদ ধন উদ্ধাৰ হৈছে নেকি সেয়া জানিবৰ বাবে আমি আৰু কিছু সময় অপেক্ষা কৰিব লাগিব। জয়ন্ত, নিশ্চয় ধন্যবাদ জনাইছোঁ গৌতম আপোনাক। আৰু এইজন দুৰ্নীতিগ্ৰস্ত ৰেঞ্জাৰ বনাঞ্চলিক বিষয়া ইকবাল আহমেদৰ বিৰুদ্ধে এনে বহু অভিযোগ আছিল ইয়াৰ পূৰ্বে। বহু ঠিকাদাৰ, বহুখিনি লোকে এনে অভিযোগ আনিছিল আৰু অৱশেষত এশ গৰু মাৰিলে বাঘৰো মৰণ হোৱাৰ দৰে ছ'চিয়েল মিডিয়াত ইতিমধ্যে বহুজনে সেই কথা প্ৰকাশ কৰিছে। ইকবাল আহমেদৰ গ্ৰেপ্তাৰ হোৱাৰ পিছতেই ছ'চিয়েল মিডিয়াত এনেধৰণৰ মন্তব্য দেখিবলৈ পোৱা হৈছে। বৰ্তমান অভিযান চলাই থকা হৈছে চৰকাৰী আৱাসত, গোপন ধনৰ ভাণ্ডাৰৰ সন্ধানত অভিযান চলাই আছে বৰ্তমান দুৰ্নীতি নিবাৰক শাখাই। দুই সাহিত্যিকলৈ সাহিত্য একাডেমী বঁটা, ৰঞ্জু হাজৰিকালৈ শিশু সাহিত্য বঁটা, বিপন্ন বিস্ময় খেল গ্ৰন্থখনৰ বাবে এই বঁটা, নয়নজ্যোতি শৰ্মালৈ সাহিত্য একাডেমী যুৱ বঁটা, জালকটা জুই গল্প সংকলনৰ বাবে এই বঁটা আগবঢ়োৱা হৈছে নয়নজ্যোতি শৰ্মালৈ। একেলগে 2024 বৰ্ষৰ বড়ো ভাষাৰ সাহিত্য একাডেমীৰ যুৱ বঁটাও ঘোষণা কৰা হৈছে। ছেল্ফ মেড ৰাণী বড়োলৈ বড়ো ভাষাৰ সাহিত্য একাডেমীৰ যুৱ বঁটা আগবঢ়োৱা হৈছে। ছেল্ফ মেড ৰাণী বড়ো চুটি গল্প সংকলন শ্বেইখলুমৰ বাবে যুৱ বঁটা লাভ কৰিছে। বড়ো ভাষাৰ শিশু সাহিত্যৰ বাবে সাহিত্য একাডেমীৰ বাল পুৰস্কাৰ ভাৰ্জিন জেগবা মুছাহাৰীলৈ আগবঢ়োৱা হৈছে। বুহমা বইনিবো পৃথিৱীখন সকলোৰে বাবে এই শিশু কবিতা পুথিৰ বাবে আগবঢ়োৱা হৈছে সাহিত্য একাডেমীৰ বাল পুৰস্কাৰ। ভাৰ্জিন জেগবা মুছাহাৰী কোকৰাঝাৰ চহৰৰ মাইবং নগৰৰ বাসিন্দা আৰু জিলা গ্ৰাহক পৰিক্ৰমা কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক। তেজপুৰৰ পৰা আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ প্ৰতিবেদন আগবঢ়াম। ৰঞ্জু হাজৰিকালৈ এই বিশেষ সন্মান আগবঢ়োৱা হৈছে। ৰঞ্জু হাজৰিকাৰ সৈতে বিশেষ সাক্ষাৎকাৰ আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ, আগবঢ়াইছোঁ। হাজৰিকাৰ যি উপন্যাস বিপন্ন বিস্ময় খেল 2019 চনত প্ৰকাশিত এইখন উপন্যাসৰ বাবে সাহিত্য একাডেমীৰ বঁটা লাভ কৰিছে। মই তেজপুৰৰ বাসগৃহত আহি উপস্থিত হৈছোঁ আৰু মোৰ লগত প্ৰতিযোজকা এই সাহিত্যিকগৰাকী আছে। মই পুনতে আপোনাক নিউজ 18ৰ তৰফৰ পৰা অভিনন্দন জনাইছোঁ। অশেষ ধন্যবাদ আপোনালোককো। যিহেতু আপুনি বিপন্ন বিস্ময় খেল এই উপন্যাসখনৰ বাবে সাহিত্য একাডেমীৰ বঁটা লাভ কৰিছে এই বৰ্ষৰ, সেই বিষয়ে কিছু কওক। বিপন্ন বিস্ময় খেল শিশু উপন্যাস, তিনিটা খণ্ডত উপন্যাসখন কমপ্লিট হৈছিল, সমাধা কৰিছোঁ। আৰু সেই উপন্যাসখন 2019 প্ৰকাশ হৈ ওলাইছিলে। প্ৰকাশ কৰিছিলে প্ৰতিষ্ঠা আপোনাৰ অসমৰ প্ৰকাশক জ্যোতি প্ৰকাশনে। আৰু এইখন কিতাপ কেতিয়াবাই বজাৰত শেষ হৈ গৈছিলে আৰু মই তেতিয়াও ভবা নাছিলোঁ কেতিয়াও যে এইখন কিতাপে কেতিয়াবা বঁটা কঢ়িয়াই আনিব বুলি। কিন্তু আজি মই বিশেষ আনন্দিত আৰু গৌৰৱবোধ কৰিছোঁ সেই কিতাপখনৰ পৰা এই বঁটা লাভ কৰিব পাৰিলোঁ, সক্ষম হ'লোঁ। যিহেতু আপুনি চাকৰিও অব্যাহত দিছিল কেৱল কলমটোৰ বাবে, সেই সম্পৰ্কে কওক। ইমানেই নিচা হৈছিলে আৰু বিশেষকৈ চাকৰিৰ ক্ষেত্ৰত বহুত ধৰণৰ দায় দায়িত্ব আহি পৰিছিলে, যাৰ কাৰণে মই কলম চলাব পৰা নাছিলোঁ। আৰু কিছুমান চাকৰি তেনেকুৱা আছে যে নিজৰ নামত মই সাহিত্য ৰচনা কৰিব নোৱাৰোঁ, বহুত ধৰণৰ তেনেকুৱা কিছুমান হয়। সেইকাৰণে মই এটা মনত এটা প্ৰচণ্ড এই ভাৱ আহিছিলে যে মই লিখিয়ে খাম যদি হয়, সম্ভৱ হয়। তাৰপিছত জেছন আৰু পৱনে মোক সেই সুযোগটো আনি দিলে। মোৰ সৃষ্টি শিশু সাহিত্য জেছনৰ ছিৰিজ আৰু পৱন ছিৰিজ, ময়ে প্ৰথম শিশুৰ ছিৰিজ ময়ে ৰচনা কৰি উলিয়াইছিলোঁ আৰু সেই তেতিয়াৰ পৰা মই কলম থমকি ৰোৱা নাই, চলিয়ে আছে।
শেহতীয়াকৈ আপুনি কি সৃষ্টিকৰ্মত জড়িত হৈ আছে? শেহতীয়াকৈ মই এতিয়া দুখন কিতাপ লিখিছোঁ, এখন চাহ বাগানৰ পটভূমি আৰু দ্বিতীয়খন সাপৰ ওপৰত, সাপৰ ওপৰত ৰচনা কৰিছোঁ। হয়, এয়া হৈছে বন্য সাহিত্যিক ৰঞ্জু হাজৰিকা আৰু এইগৰাকী ব্যক্তিলৈ 2024 বৰ্ষৰ সাহিত্য অকাডেমি বঁটা আগবঢ়োৱা হৈছে আৰু আমি বহু কথা পাতিলোঁ, নজনা কথা বহু জানিলোঁ আৰু এই মুহূৰ্তত আমি নিউজ 18ৰ তৰফৰ পৰা এইগৰাকী বৰেণ্য তথা প্ৰতিযোগা সাহিত্যিকলৈ পুনৰবাৰ জনাইছোঁ আন্তৰিক অভিনন্দন। আশা নকৰা বা হঠাতে ইমান হঠাতে মানে এইটো ইমান ভাল নিউজ পাম বুলি আশা কৰা নাছিলোঁ আজি, তথাপিও শুনি পেলাই বহুতেই ভাল লাগিল। লিখোঁ যেতিয়া কেতিয়াবা পাম চাগে সেইটো আশা আছিল আৰু মনত, যিহেতু আজিকালি মানে কিতাপ পঢ়াটো অলপ কমি যোৱা বুলি অলপ ধাৰণা হৈ আছে। পঢ়ক, বেলেগৰ লিখাটো অলপ ষ্টাডি কৰিলে অলপ আইডিয়াটো আহি যায়, নিজে লিখি থাকিলেও নহয়, বেলেগতো একদম কৰিবই লাগিব। এইটো বেয়া কিতাপ বুলি এৰি দিব নালাগে, বেয়া কিতাপৰ পৰাও পৰাও কিছুমান মানে আয়ত্ব কৰিব পাৰোঁ, আমি আয়ত্ব কৰা যায়। এটা এই পুরস্কার আমি বলবো এটা আমার নয়, একেবারেই নয়, এটা আমাদের অতন্দ্র আন্দোলনের যারা ছিলেন, অতন্দ্রের কবিতা শক্তিবোধ ব্রহ্মচারী, বিমল চৌধুরী, রুচিরা শ্যাম দ্বারা দেবাশীষ, তারপর দেবাশীষ তরফদার, অমিতাভ দেব চৌধুরী, আমাদের গুয়াহাটির সঞ্জয় চক্রবর্তী, তপন রায় অনুবাদক, অভিজিৎ লাহিড়ি, এই পুরস্কার তাদেরই, এটা আমার নয়। অসমৰ এখন অগ্ৰণী শিক্ষা প্ৰতিষ্ঠান য'ত নতুন নতুন পাঠ্যক্ৰমৰ অন্তৰ্ভুক্তিয়ে আনিছে আশাৰ বতৰা। এবছৰ এটা মেগা ইভেণ্ট হয় য'ত মানে বিভিন্ন কোম্পানীৰ মানুহ মাতি আনে, তাতে তাৰোপৰি আমাৰ এটা প্লেচমেণ্ট ছিল আছে। অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ শিক্ষকৰ সৈতে বিশেষ বাৰ্তালাপ। ভূটানী বিভাগত স্নাতকোত্তৰ ডিগ্ৰী আহৰণ কৰাৰ পাছত সংস্থাপনৰ সুবিধাবোৰ কেনেধৰণৰ? কাৰ ভুলৰ বাবে গুৱাহাটীত পৰাজিত হ'ল মীৰা বৰঠাকুৰ? সামাজিক মাধ্যমত মুখ খুলিলে মীৰা বৰঠাকুৰে। শেহতীয়াকৈ মীৰা বৰঠাকুৰে এই সম্পৰ্কত সামাজিক মাধ্যমত আপলোড কৰিছে এটা তাৎপৰ্যপূৰ্ণ পোষ্ট। কাৰ ভুলত কংগ্ৰেছে হেৰুৱালে গুৱাহাটী লোকসভা সমষ্টি? গুৱাহাটী লোকসভা সমষ্টিৰ পোষ্ট মৰ্টেম মীৰা বৰঠাকুৰৰ। সেনাপতিৰ ভুলৰ বাবে পৰাজয় গুৱাহাটী লোকসভা সমষ্টিত। যুদ্ধ যুঁজৰ পৰিৱৰ্তে সেনাপতিয়ে ল'লে নিৰাপদ স্থান, পিছে কোন এইগৰাকী যুদ্ধৰ সেনাপতি? প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা নে আন কোনোবা? সামাজিক মাধ্যমত কৌশলপূৰ্ণ তথা তাৎপৰ্যপূৰ্ণ পোষ্ট গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ পৰাজিত প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ। যোৰহাট লোকসভা সমষ্টিৰ নৱনিৰ্বাচিত সাংসদ গৌৰৱ গগৈয়ে দুদিন পূৰ্বে কৈছিল, বিজেপিক ভালপোৱাসকল কংগ্ৰেছৰ পৰা ওলাই যাওক আৰু দলত কট্টৰ কংগ্ৰেছীসকলহে থাকিব। সাংসদ গৌৰৱ গগৈৰ এই মহাবিস্ফোৰণৰ পিছত আনকি বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়ায়ো কংগ্ৰেছ দলত কট্টৰ কংগ্ৰেছীসকল থকাৰ দাবী তুলিছিল আৰু তাৰ পিছত এইবাৰ মীৰা বৰঠাকুৰৰ বিস্ফোৰণ। যুদ্ধৰ সন্মুখৰ পৰা যুঁজ দিয়া যেন সেনাপতি। সেনাপতিৰ দায়িত্ব যুদ্ধ এৰি নিৰাপদ স্থানলৈ পলোৱা নহয়, যুদ্ধ এৰি পলায়ন কৰা যেন দাঁত নথকা সিংহৰ দৰে। পিছে যুদ্ধত সন্মুখত নাথাকি পলায়ন কৰা এইগৰাকী সেনাপতি কোন? কাক উদ্দেশ্য কৰি এই বাক্যবাণ গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ পৰাজিত প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ? ইয়াকে লৈ কংগ্ৰেছত আৰম্ভ হৈছে ভীষণ চৰ্চা। কংগ্ৰেছৰ জয়লাভৰ তালিকাত থকা অন্যতম সমষ্টি আছিল গুৱাহাটী। পিছে গুৱাহাটী লোকসভা সমষ্টিত কংগ্ৰেছৰ 4গৰাকী বিধায়ক থকাৰ পিছতো 4টা সমষ্টিতে কংগ্ৰেছে ল'ব নোৱাৰিলে অগ্ৰগতি। বিপৰীতে পশ্চিম গোৱালপাৰা, দুধনৈ
আৰু পূৰ্বৰ বকুছয় গাঁৱত আগত থাকিল বিজেপিহে। ইমানে নহয়, শিলচৰ ধুবুৰীত প্ৰিয়ংকা গান্ধীয়ে ৰোড শ্বত অংশ ল'লে, কিন্তু গুৱাহাটীত অমিত শ্বাহৰ ৰোড শ্বৰ পিছতো সমষ্টিটোত নহ'ল কংগ্ৰেছৰ কোনো লেখত ল'বলগীয়া প্ৰচাৰ, যাৰ বাবে এতিয়া ক্ষোভ আৰু আক্ষেপ বিজেপিৰ হাতত পৰাস্ত প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ। এই সকলোবোৰৰ নিশ্চয় পৰিকল্পনা যুগুত কৰাৰ দায়িত্ব আছিল দলৰ সভাপতি তথা সমষ্টিসমূহৰ দায়িত্বত থকা বিধায়কৰ। দলটো যদি ক'ৰবাত অকণমান মানে দুখত পৰিছে, তেতিয়া তেওঁলোকে মূৰ পুলুকা মাৰি আকৌ পলায়ন কৰিছে। অভিভাৱকৰ বা নেতৃত্বৰ দায়িত্বটো কি? যিখিনি সময়ত দল এটা শংকা অৱস্থাত থাকে, দল অলপ হতাশজনক পৰিস্থিতিত থাকে, অভয় দিয়াটো নেতৃত্বৰ দায়িত্ব। কিন্তু আশা কৰা ধৰণে সঁহাৰি নাপালে মীৰাই, যাৰ বাবে এতিয়া দলৰ সেনাপতিৰ ওপৰতেই পৰাজয়ৰ ক্ষোভ উজাৰিছে মীৰা বৰঠাকুৰে। অলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ইটালীত G7 সন্মিলনৰ কাৰ্যসূচী সামৰি স্বদেশলৈ উভতিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডী। G7 সন্মিলনৰ মূল কাৰ্যসূচীত ভাগ লোৱাৰ লগতে ভাগ ল'লে কেইবাখনো দ্বিপাক্ষিক বৈঠকত। আমেৰিকা, কানাডা, জাপান, জাৰ্মানী, ফ্ৰান্স, ইটালী আৰু ব্ৰিটেইনৰ উমৈহতীয়া মঞ্চ, G7 সন্মিলনত আয়োজক দেশ, ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীৰ আমন্ত্ৰণ মৰ্মে ভাগ লয় ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডীয়ে। ইটালীত 13 জুনৰ পৰা 15 জুনলৈ 3-দিনীয়াকৈ হোৱা G7 সন্মিলনৰ মাজৰ দিনা অৰ্থাৎ 14 জুনৰ দিনৰ বিস্তৃত কাৰ্যসূচীৰে প্ৰধানমন্ত্ৰী মোডীয়ে অংশগ্ৰহণ কৰে। ভাৰতৰ পৰম্পৰাগত নমস্কাৰেৰে মোডীক আদৰণি জনায় ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীয়ে। ইটালীৰ প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে ছেলফিও তুলিলে জৰ্জিয়া মেলনী বা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডীয়ে। G7 সন্মিলনতে প্ৰধানমন্ত্ৰী মোডীয়ে পোপ ফ্ৰান্সিছক সাক্ষাৎ কৰে, কৰমৰ্দনৰ লগতে সাৱটি ধৰি পৰস্পৰক অভিবাদন জনায়। এই সাক্ষাতে পোপ ফ্ৰান্সিছক ভাৰতলৈও আমন্ত্ৰণ জনায়। G7 সন্মিলনৰ লগতে প্ৰধানমন্ত্ৰী মোডীয়ে কেইবাখনো দ্বিপাক্ষিক বৈঠকত ভাগ লয়। ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ', ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাক, ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনী, জাৰ্মানীৰ চেঞ্চেলৰ ওলাফ স্কলছ, জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ' কিচিদা, আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ লগত আৰু ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলডিমিৰ জেলেনস্কিৰ সৈতেও মোডীয়ে বৈঠকত ভাগ লয়। মোডীয়ে ৰাছিয়া ইউক্ৰেইন যুদ্ধ প্ৰশমনৰ ক্ষেত্ৰত ভাৰতে ল'ব পৰা ভূমিকা সম্পৰ্কত জেলেনস্কিৰ সৈতে আলোচনা কৰে। ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনী আৰু প্ৰধানমন্ত্ৰী মোডীৰ ছেলফিক লৈ ছ'চিয়েল মিডিয়া এতিয়া তোলপাৰ লাগিছে। মেলনীয়ে নিজেই মোডীৰ সৈতে ছেলফি তুলি আপলোড কৰিলে ছ'চিয়েল মিডিয়াত। লগে লগে ছ'চিয়েল মিডিয়াত তুমুল চৰ্চা চলিছে দুই ৰাষ্ট্ৰপ্ৰধানৰ হাস্যময়ী ছেলফিয়ে। প্ৰাণ খুলি ছেলফি ল'লে মেলনী আৰু প্ৰধানমন্ত্ৰী মোডীয়ে। সাধাৰণতে আন কোনো বিশ্বনেতাৰ সৈতে এনে ছেলফি দেখা নাযায় প্ৰধানমন্ত্ৰী মোডীৰ। ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনী আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডীৰ এই ছেলফিক লৈ এতিয়া তোলপাৰ ছ'চিয়েল মিডিয়া। মেলনীয়ে নিজেই মোডীৰ সৈতে ছেলফি তুলি আপলোড কৰিলে ছ'চিয়েল মিডিয়াত আৰু লগে লগে ছ'চিয়েল মিডিয়াত তুমুল চৰ্চা চলিছে দুই ৰাষ্ট্ৰপ্ৰধানৰ হাস্যময়ী এই ছেলফি। প্ৰাণ খুলি ছেলফি লৈছে মেলনী আৰু প্ৰধানমন্ত্ৰী মোডীয়ে। দুয়োৰে মুখত হাঁহি ফূৰ্তি কৰি তেওঁলোকে ছেলফি লৈছে আৰু ইটালীৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজেই এই ছেলফি আপলোড কৰিছে। সাধাৰণতে আন কোনো বিশ্বনেতাৰ সৈতে এনে ছেলফি দেখা নাযায় প্ৰধানমন্ত্ৰী মোডীৰ। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা। সুগন্ধ, ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। Everyday spices 100% taste. Everyday spices best. Monot rakhibo bhal kori hob lagibo ayojon. Everyday masala tasty hob bhojon. Everyday spices 100% taste. Everyday spices best.